সকলোৱে নিশ্চয় ভালে মোৰতো সদায় ভালেই যিহেতু সকলোৰে আশা কৰোঁ সকলোৱে নিশ্চয় ভালে মোৰতো সদায় ভালেই যিহেতু আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ বাবে ভিডিঅ'টো বৰ বিশেষ একো নাই থুলমূলীয়া এটা ৰেচিপিৰ ভিডিঅ' আৰু ভিডিঅ'টো চাই আশা কৰোঁ আপোনালোকে ভাল পাব আৰু আগৰ দুটা ভিডিঅ' চাই কেনেদৰে পালে সেইটো জনাব আৰু তাৰ লগতে মোৰ এই ভিডিঅ'টো চাই কেনেকৈ পায় সেইটো কমেণ্টত জনাবলৈ নাপাহৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু ভিডিঅ'সমূহ চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বলক তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ মই এইখিনিতে কাটি লৈছোঁ দুটামান জলকীয়া আৰু তাৰ লগতে এটা গোটা পিঁয়াজ লগত লৈছোঁ বুট দাইল কেইটামান আৰু চয়াবিন কেইটামান লগতে কাটি লৈছোঁ দুটা আলু সৰু সৰুকৈ টুকুৰাকৈ বুট দাইলখিনি মই গোটেই ৰাতি তিয়াই থৈছিলোঁ যিহেতু তিয়াই থ'লে কোমলি থাকে আৰু সিজিবলৈ সুবিধা হয় তাৰ লগতে মই এড কৰিম এটা গোটা বিলাহীখিনি কটা নাই কাটিমহে গেছৰ ফ্লেমটো হাই কৰি তাত মই কেৰাহীটো দি অলপমান তেল দি লৈছোঁ তেলখিনিত মই গোটা জিৰা দি দিছোঁ জিৰাখিনি ভালকৈ ফুটিবলৈ দি জলকীয়া আৰু পিঁয়াজকেইটা দি দিম পিঁয়াজখিনি যেতিয়ালৈকে ৰঙচুৱা হৈ নাযায় মই ঠিক তেনেকৈ ভাজি থাকিম দেখিছোঁ পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল এতিয়া মই তাত এড কৰিম চয়াবিনকেইটা এড কৰাৰ পিছত চয়াবিনকেইটা ভালদৰে ভাজি ল'ম যেতিয়ালৈকে চয়াবিনৰ কেঁচা গোন্ধটো আঁতৰি নাযায় তেতিয়ালৈকে মই চয়াবিনখিনি ভাজি থাকিম ভালদৰে এতিয়া মই তাত এড কৰিম আলুকেইটা যিটো মই টুকুৰাকৈ কাটি লৈছিলোঁ এতিয়া মই সেইখিনি ভালকৈ আকৌ অলপ টাইম ভাজি ল'ম এতিয়া মই তাত এড কৰি দিছোঁ বুট দাইলখিনি বুট দাইলখিনি এড কৰি তাত ভালকৈ তিনিওটা একেলগে আকৌ ভালদৰে ভাজি ল'ম ভাজি লৈ যেতিয়ালৈকে ছাইডেদি তেল বিৰিঙি নাহে তেতিয়ালৈকে ভাজি থাকিম তাৰপাছত আকৌ মই তাত এড কৰিম হালধি আপোনালোকৰ সোৱাদ অনুযায়ী হালধি এড কৰিব তাত মই দিছোঁ জিৰা গুড়ি অকণমান আৰু ধনিয়া গুড়ি অকণমান মই আৰু তাত একো বিশেষ মছলা এড নকৰোঁ মছলাখিনি তাত দি আকৌ মই ভালদৰে অলপ টাইম ভাজি থাকিম যেতিয়ালৈকে মছলাখিনি ভালকৈ চব্জিৰ লগত মিহলি হৈ নাযায় তাৰপিছত মই এড কৰিম সোৱাদ অনুসৰি নিমখ আকৌ অলপ টাইম ভালদৰে ভাজি থাকি তাত মই এড কৰিম গৰম পানী মই গৰম পানী এড কৰি দিলোঁ আপোনালোকে যিমানটো জোল খাব পাৰে সিমান হিচাপত গৰম পানী এড কৰিব অলপ টাইম উতলিবলৈ দি তাত মই এড কৰি দিছোঁ বিলাহী এটা গোটাকৈ সৰু সৰুকৈ টুকুৰাকৈ কাটি লৈ বিলাহীখিনি ভালদৰে অলপ টাইম সিজিবলৈ দিম উতলিবলৈ দিম তাৰপিছত যেতিয়া বিলাহীখিনি সিজি